এভরিওয়ান প্লাবিস লিটল ওয়ার্ল্ডৰ আন এটি ব্লগলে মই প্লাবিদা সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে কুশলে আছে আৰু আপোনালোকৰ আশীৰ্বাদত মই ভালে কুশলে আছো আই উইশ অল অফ ইউ আ ভেরি হ্যাপি হোলি আপোনালোক সকলোকে হোলিৰ শুভেচ্ছা জ্ঞাপন কৰিলো আৰু হোলিৰ যিমানবোৰ ৰং আছে তেনেকুৱাকৈ আপোনালোকৰ জীৱনটো ৰঙীন হৈ পৰক খুব শান্তিৰে ভৰি পৰক কিন্তু যিহেতু হোলি হয় খুব বিশেষ দিন এটা হয় কিন্তু এইবাৰ মই মাৰ ঘৰত আছোঁ আৰু মাহঁতক মানে কি হৈছে ককা ঢুকোৱাৰ কাৰণে তেনেকৈ হোলি পালন কৰা নাই তথাপি মই দুপেকেট হোলিৰ ৰং মানে ফাকু আনিছিলোঁ আপোনালোকে আগৰ ভিডিঅ'ত কৈছোঁৱেই সেইখিনিৰে অকণমান খেলিলোঁ মা তেনেকৈ ল'ব পৰা নাই যদিও অকণমান অকণমান দিছোঁ বাবু আৰু মই সিও ভয় কৰে চ' অকলে আৰু কোনোবা ওচৰৰে মানুহ আহিছে চ' তেওঁলোকে অকণমান এনেকৈ ৰং সানি দিলে আৰু ফাকু ৰংটো মই বিৰাট ভাল পাওঁ লগতে গোন্ধটো বহুত ভাল পাওঁ চ' তেনেকৈ কৰিলোঁ আৰু মানে আমি ভাবিছিলোঁ বৰপেটালৈ যাম বুলি কিন্তু যোৱা নহ'ল আৰু সেইবাবে বৰপেটাত হোলি হ'লে সকলোতো জানেই দৌল উৎসৱৰ কেনেকৈ পালন কৰে আৰু তাত কি খোৱা হয় তেনেকুৱা এটা স্পেচিয়েল ৰেচিপিয়ে মই অকণমান বনাই পেলাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ যদি আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈ চাই তেতিয়া গম পাব মই কি বনালোঁ আৰু কি খালোঁ গতিকে ব'লক বেছি দেৰি নকৰোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আকৌ এবাৰ আপোনালোক সকলোকে হোলিৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ যোৱাকালি দেউলৰ দিনা আমাৰ গাঁৱত মানে মাহঁতৰ গাঁৱত প্ৰত্যেক বছৰে কৰে ভগৱান শ্ৰীকৃষ্ণৰ মূৰ্তিটো গোটেই গাঁওখনতে ধুনীয়াকৈ ঘূৰাই নিয়ে আৰু ৰাইজে আশীৰ্বাদ লয় আৰু কিন্তু এইবাৰ মাহঁতে নোৱাৰিলে তথাপিও মই মানে ভাবিলোঁ অকণমান আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি আৰু মানে কি হয় যেনেকৈ গোঁসাই ঘূৰাই যোৱাৰ পিছত মানে ইয়াত এখন গামোচা পাৰি দিয়া হয় আৰু সেই পদধূলি বুলি কয় সেইখিনি আমি গাত ল'লে মানে ভাল বুলি কয় আৰু কিন্তু এইবাৰ দুৰ্ভাগ্যবশতঃ আমি কৰিব নোৱাৰিলোঁ তথাপি মানে চাই ভাল লাগে কাৰণে অকণমান দেখা হ'লো আপোনালোকক চাৰিটা আলু ল'লোঁ লৈ পেলাই আলু কেইটা ধুই পেলাই এনেকৈ ফালি ল'লোঁ আৰু আলুকেইটাৰ লগতে দুটা ডিম মই এতিয়া কুকাৰত বইল কৰি ল'ম মানে মায়ে নাখায় কাৰণে আমি দুটাৰ কাৰণে আৰু চ' এইখিনি প্ৰথমতে কৰি ল'ম তাৰপিছত আৰু বাকীখিনি কৰি আছোঁ যিহেতু আজি বৰপেটীয়া ষ্টাইলত বনাম বুলি ভাবিলোঁ সেইকাৰণে মই আটাখিনি উলিয়াই ল'লোঁ আলু আৰু ডিমখিনি বইল হ'বলৈ দিলোঁ আৰু এতিয়া মই আটাখিনি মানে লুচি বনাবৰ কাৰণে যিখিনি সামগ্ৰী লাগে সেইখিনি যোগাৰ কৰি আছোঁ আপোনালোকে চাই থাককচোন মই কি কৰোঁ অলপ বেছিকৈয়ে মই আটা উলিয়াই ল'লোঁ কাৰণ আমাৰ যিহেতু আজি হোলিৰ কথা সেইকাৰণে তিনিজনতকৈ বেছি কোনোবা আহিবও পাৰে ন সেইকাৰণে অকণমান বেছিকৈ আটা উলিয়াই ল'লোঁ ৰিফাইন লৈছোঁ আধা চামুচমান নিমখ দিলোঁ অকণমান আধা চামুচকৈ অকণমান কম তেতিয়া টেষ্টটো ভাল আহে যিহেতু আজি হোলি হয় চ' হোলি স্পেচিয়েল বুলি অকণমান লুচিকেইখন কালাৰফুল কৰিম বুলি ভাবিলোঁ আৰু ইয়াত মই কালাৰ এড কৰিছোঁ কিন্তু কালাৰটো মই কোনো আৰ্টিফিচিয়েল কালাৰ এড কৰা নাই এয়া মই এফাল বিট কাটি পেলাই ৰসটো উলিয়াই লৈছোঁ আপোনালোকেও এনেকৈ দি চাব পাৰে কালাৰটো ধুনীয়া হয় লুচিকেইখনৰ তাৰপিছত মই ইয়াত অকণমান পানী এড কৰিলোঁ কুহুমীয়া পানী ঠাণ্ডা পানীও দিব পাৰে একো কথা নাই আৰু এতিয়া মই আটাটো মাৰি লওঁ মানে আটাৰ যিটো ডো সেইটো বনাই লওঁ আটাখিনি মই ডো বনাই ল'লোঁ লৈ পেলাই এনেকৈ প্ৰায় আধা ঘণ্টা নহয় 20 মিনিটমান মানে চব্জিখিনি হোৱালৈকে এইখিনি মই এনেকৈ ঢাকি থৈ দিলোঁ এতিয়া মই ডিমকেইটা মানে ভাজিবলৈ ওলাইছোঁ আৰু ইয়াৰ বাবে মই নিমখ অকণমান লৈছোঁ আৰু হালধি এইখিনি মই সানি ল'ম এটা ডিম অকণমান চাইজটো বেয়া হৈ গ'ল চাগে অকণমান বেছিকৈ বইল কৰা গ'ল নেকি চ' এইখিনি মই সানি ল'ম তাৰপিছত মই আপোনালোকক এটা টিপছ দি আছোঁ কেনেকৈ কণীটো ৰঙা কৰিব পাৰি নিমখ আৰু হালধি ধুনীয়াকৈ লগাই ল'ব কণীটোত তাৰপিছত কালাৰটো ইমান ৰঙা নহয় কিন্তু যদি ইয়াত আমি অকণমান চূণৰ পানী এড কৰি দিওঁ ইয়াত দেখিছে কিন্তু ইমান ধুনীয়া কালাৰ এটা উঠি গ'ল ৰঙা কালাৰটোৱে হৈছে আৰু এনেকৈয়ে মানে আমি ৰঙা ডিমা যিটো আমি বৰপেটাত কয় ৰঙা ডিমা সেইটো খাব পাৰোঁ বৰপেটাত নগ'লেও বৰপেটা ফিলটো আনিবলৈ মই অকণমান এনেকৈ কৰিলোঁ আৰু যিহেতু অকণমান স্পেচিয়েল দিন কিবা এটা কৰিবলৈ গ'লে নিজৰে মনটো ভাল লাগে চ' এনেকৈ কৰি পেলাই মই পেনখনত তেল দি পেলাই এনেকৈ ফ্ৰাই কৰি ল'লোঁ একদম সহজ আৰু খুবেই ভাল লাগে দেখিও ভাল লাগে আৰু এনেকৈ ইলুটি সিলুটি কৰি পেলাই ডিমকেইটা ভাজি ল'লে হ'ল যিহেতু মায়ে নাখায় সেইকাৰণে বাবু আৰু মোৰ কাৰণে ভাজিলোঁ আৰু বেছি মানুহ থাকিলে বেছি কাৰণে ভাজিলোঁ হয় আৰু যদি কোনোবা আহে তেনেকৈ ভাজি দিম আৰু কিন্তু মই বেছি এনেকৈ এক্সট্ৰাকৈ বইল কৰি দিলে বেয়া হৈ যায় যে চ' এনেকৈ অকল দুটাই কৰিলোঁ মই আৰু
হলির দিনা মানে গাঁত এনেকে বাচ্চাবোৰ বা ডাঙৰ মানুহ আহে সো আমাৰ ঘৰটো আহিছিলে কিটামান লৰা এতিয়া মই আলু ভাজিখিনি বনাবৰ বাবে কেৰাহী এখন পাতি দিলোঁ তাত তেলখিনি গৰম হোৱাত পাঁচ ফোৰণ দি দিলোঁ আৰু দি পেলাই কিটামান গুটা জৰা জিৰা দি দিছোঁ আৰু আপোনালোকে আলু ভাজিখন সিম্পলকেও বনাব পাৰে আজি যিহেতু অকণমান স্পেচিয়েল হৈছো অকণমান স্পেচিয়েলি ভাজি লওঁ আৰু পাঁচফোৰণ আৰু জিৰাখিনি অকণমান এনেকৈ লাৰি দিছোঁ দিয়াৰ পিছত এতিয়া ইয়াত মই কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ আৰু পিঁয়াজখিনি অকণমান ৰঙচুৱা অকণমান খুব কাঢ়া হ'ব নালাগে জাষ্ট অকণমান শ্লাইট ব্ৰাউনিছ বা য়েল'ইছ কালাৰটো হ'লে তাত আপুনি আলুখিনি এড কৰি দিব পাৰিব চ' মই অকণমান এইখিনি ভাজি ল'লোঁ আৰু লোৱাৰ পিছত এতিয়া দেখিছে কালাৰটো অকণমান মানে বগা যিটো পিঁয়াজৰ কালাৰ সেইটো গুচি গৈ অকণমান য়েল'ইছ কালাৰ টাইপৰ আহিছে এতিয়া আপুনি আলুখিনি এড কৰি দিব পাৰে যিখিনি আলু মই বইল কৰি থৈছিলোঁ কেঁচাইও ভাজিব পাৰে কিন্তু মই বইল কৰিবলৈ ভাজিম বুলি ভাবিলোঁ আলুখিনি দি পেলাই ইলুটি ইলুটি কৰি দিব এক মিনিট বা দুই মিনিটমান দিয়াৰ পিছত মই অকণমান আদা নহৰু মানে খুন্দি থৈছিলোঁ আজি পেষ্ট বনোৱা নাই চ' সেইখিনি ইয়াত এড কৰি দিলোঁ দি এতিয়া ইয়াত নিমখ এড কৰিলোঁ সোৱাদ অনুযায়ী হালধিও এড কৰি দিলোঁ আৰু অকণমান জিৰা গুড়ি এড কৰি দিলোঁ এতিয়া ইয়াত মই অলপ যিটো চব্জি মচলা সেইটো এড কৰি দিলোঁ আৰু দি পেলাই এতিয়া গোটেইখিনি মিক্স কৰি পেলাই অকণমান মানে ইফাল ইফাল কৰি ভাজি ল'ম আৰু আৰু ফ্লেভাৰটো অকণমান ভাল হ'বৰ বাবে ইয়াত মই অকণমান ৰেড মিৰ্চি ৰেড চিলি মিৰ্চ যিটো কোৱা হয় সেইটো এড কৰি দিম সেইটো দিব পাৰে নিদিব পাৰে অপশ্যনেল হয় যিহেতু বাবুৰিখাৰ কাৰণে বেছি দিবও নোৱাৰোঁ শ্লাইট অকণমান কৰি দি দিছোঁ আৰু এইখিনি অকণমান এনেকৈ ভাজি ল'ব আৰু আলু ভাজিখিনি আপুনি গোটাকৈও থ'ব পাৰে নথ'বও পাৰে আৰু পানী এড কৰি দিলে হ'ল আৰু মই বৰপেটীয়া ষ্টাইলত পাৰিছোঁনে নাই নোৱাৰোঁ নাজানো জাষ্ট ট্ৰাই কৰিলোঁ আৰু সেইখিনিয়ে আৰু কাৰণ বৰপেটাৰ এইটো বিশেষ হয় হোলীৰ সময়ত এতিয়া মই লুচিখিনি বনাবলৈ ওলাইছোঁ আৰু এই চাওক ধুনীয়া হৈছে ডাউটটো আৰু তেলখিনি গৰম হোৱাত মই লুচিখন বনাই দিলোঁ আৰু লুচি বনাবলৈ সকলোৱে জানে আৰু ইয়াত আৰু ক'বলগীয়া একো নাই জাষ্ট তেলত বহাই দিলে হ'ল আৰু লুচিখন ধুনীয়াকৈ উঠফুলি আহে চ' এতিয়া মোৰ ৰেডি হৈ গ'ল ইয়াত ডিম ৰঙা ডিমাকেইটা হৈ গ'ল আৰু লগতে লুচি কালাৰফুল লুচি আৰু আলু ভাজি চ' আজি হোলী মই এনেকৈ পৰিৱেশন কৰিলোঁ আপোনালোকেও যদি ভাল পায় এনেকৈ খাব বনাই চাব পাৰে ঘৰতে সাধাৰণ লুচি আৰু আলু ভাজিতকৈ আজি অকণমান বেলেগকৈ বনালোঁ সেয়াই আৰু চ' এইখিনি অকণমান এনেকৈ সজাই দিলোঁ আৰু হোলী বুলি চ' আপোনালোকে আজি কি কি খালে হোলীত আপোনালোকে কমেণ্ট বক্সত জনাই দিবচোন আৰু মোৰ বনোৱাত কেনেকুৱা হ'ল সেইখিনিও জনাই দিব ভাল পাইছেনে নাই জনাই দিবচোন যিহেতু নিজে বনালোঁ খোৱাটো অকণমান আপোনালোক দেখাই দিলে ভালেই লাগিব আৰু সঁচাকৈ খাই ভালেই লাগিলে টেষ্টটো খুব ভাল আহিছে মাও ভাল লগা বুলিয়ে ক'লে আৰু আজি লাঞ্চত অকণমান চিকেন বনালোঁ বাবু আৰু মোৰ কাৰণে নৰসিংহইদি বনাইছিলোঁ চ' ৰেচিপিটো নিদিলোঁ আৰু এনে অকণমান শ্বেয়াৰ কৰিলোঁ তাৰপিছত আৰু ইফালে লাঞ্চ হৈ আছে আৰু ইফালে বাবু মই আৰু আইতাকে অকণমান এনেই জাষ্ট চিম্পলকৈ হোলী খেলিলোঁ সি মানে ভালদৰে জনা হোৱাই নাই তথাপিও কিবা এটা ভাল লাগিব বুলিয়ে অকণমান আইতাকৰ লগত খেলিলে আৰু মই সেইখিনি আপোনাক শ্বেয়াৰ কৰি দিলোঁ এইবাৰ দেউতাকো নাই লগত মানে অকণমান মনটো বেয়াও লাগি আছে একো নাই আৰু চ' এনেকৈ আৰু হোলীটো মই পালন কৰিলোঁ আপোনালোকে বা কেনেকুৱাকৈ হোলী পালন কৰিলে মোক জনাই দিবচোন কমেণ্ট বক্সত আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটোও কমেণ্ট বক্সত জনাই দিব যদি ভাল পালে প্লিজ এটা লাইক কৰি দিব নাপাহৰিব আৰু প্লিজ যদি প্ৰথমবাৰলৈ মোৰ চেনেলটোলৈ আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু যদি নতুন ভিডিঅ' কিবা চাব বিচাৰে তেতিয়াহ'লে কাষতে যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব হোলীৰ ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ আপোনাৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ জনালোঁ এবার বগিটা